হাই ফ্ৰেণ্ড, মই ডক্টৰ পলাশ পাঠকে কৈছোঁ। আজি আপোনালোকক মই এটা যুঁজ সম্পৰ্কে অৱগত কৰাম, আৰু এই যুঁজটো হৈছে, মই দেখুৱাই দিছোঁ, যুঁজটো হ'ল অকে লাইফ কেয়াৰৰ চৰক আয়ু বুলি ব্ৰেণ্ডটোৱে তৈয়াৰ কৰিছে, ত্ৰিফলা যুঁজ। কাৰণ আপোনালোকে জানে যে মাৰ্কেটত ত্ৰিফলা কেনেকৈ বনায় আপোনালোকে সকলোৱে জানে, আমলখি, শিলিখা আৰু ভুমুৰা ফলেদি ত্ৰিফলাটো বনোৱা হয়। কিন্তু এই মাৰ্কেটত পোৱা ত্ৰিফলা আৰু এই ত্ৰিফলা যুঁজটোৰ মাজত যিটো ডিফাৰেঞ্চ, সেই ডিফাৰেঞ্চটো এনেকুৱা যে এই যিটো ত্ৰিফলা যুঁজ আছে, এইটো কমপ্লিটলি কনচেনট্ৰেট ইয়াত বনোৱা আছে, যাৰ কাৰণে আপুনি এগিলাচ পানীত দুচামুচ মিহলাই খালেই এইটো চাফিচিয়েণ্ট। অৰ্থাৎ এইটো যদি এক লিটাৰৰ জুচ হয়, তেতিয়াহ'লে আপুনি বুজিব পাৰিব যে কিমান কনচেনট্ৰেট ফৰ্মত আছে, ইয়াৰ পৰা আপুনি কিমান বেছিকৈ আপোনালোকে খাব পাৰিব। আৰু এই ত্ৰিফলা জুচটো খালে আপোনাৰ কি কি ফুলপ্ৰসু হ'ব, অৰ্থাৎ আপুনি কি কি উপকাৰিতা লাভ কৰিব পাৰিব, মই এটাৰ পিছত এটা আপোনালোকক দেখুৱাম আৰু মোৰ স্কিনত আপোনালোকে দেখাব। প্ৰথমতে ত্ৰিফলাৰ এক নম্বৰ যিটো গুণাগুণ, সেইটো হ'ল ডাইজেষ্টিভ হেল্থটো ই ভাল কৰি ৰাখে, অৰ্থাৎ ইম্প্ৰুভ কৰি ৰাখে। ডাইজেষ্টিভ চিষ্টেমটো যদি আপোনাৰ ক্লিয়াৰ হৈ থাকে, যদি ঠিকে থাকে, চলে, একো অসুবিধা নাথাকে, তেতিয়াহ'লে আপোনালোকে বহুত বেমাৰৰ পৰা তাত আঁতৰি থাকিব পাৰিব। বৰ্তমান আমি জানো যে এনেকুৱা বৰ্তমান আমাৰ এটা কৰোনা ভাইৰাছৰ ছিজন চলি আছে, যাৰ কাৰণে আমাৰ ইমিউনিটি বুষ্টআপটো এটা বিৰাট প্ৰয়োজন হৈ পৰিছে। ইমিউনিটি বুষ্টআপৰ কাৰণেও প্ৰথমতেই আপোনাৰ যিটো কণ্ডিশ্যন আহে, ডাইজেষ্টিভ ট্ৰেক্টটো আপোনাৰ ঠিক হ'ব লাগিব, ডাইজেশ্যন ক্লিয়াৰ হ'ব লাগিব। গতিকে আপুনি এই ফলৰ ৰসটো যদি আপুনি খায়, তেতিয়াহ'লে আপুনি ইয়াৰ পৰা বহুত ফল উপকৃত হ'ব। দুই নম্বৰ হ'ল, আজিকালি এটা মেজৰ সমস্যা দেখা পাইছোঁ আমি, যে কনষ্টিপেশ্যন, যে শৌচটো আমাৰ টান হৈ যায়। গতিকে শৌচটো টান হোৱাৰ ক্ষেত্ৰত আমাৰ বহুত ধৰণৰ খাদ্য সম্ভাৰৰ ওপৰত কথা আছে। আজিকালি বহুত জাংক ফুড খোৱা হয়, বহুত বেয়া মছলাযুক্ত, বেয়া তেলযুক্ত খাদ্য আপোনালোকে ৰেষ্টুৰেণ্টত খায়। গতিকে এইখিনিৰ পৰা আঁতৰি আহিবৰ কাৰণে আপুনি যদি কনষ্টিপেশ্যনটো ক্লিয়াৰ মানে কৰিব লাগে, তেতিয়াহ'লে আপুনি এই ফলৰ ৰসটো ধুনীয়াকৈ খাব পাৰে। তিনি নম্বৰতে, যদি আপুনি ত্ৰিফলা জুচ সেৱন কৰে, ই কলডিছৰ কাৰণে খুবেই ভাল। অৰ্থাৎ আমাৰ কলন যিটো থাকে পেটত, সেই কলনবিলাকত যিটো ইনফ্লেমেশ্যন হয়, হৈ পেলাই বিভিন্ন ধৰণৰ বিষৰ সৃষ্টি কৰে, পেটৰ বিষ হয়, কেতিয়াবা ইৰেগুলাৰ হয়, লেট্ৰিনত এনেকুৱা বহুত ধৰণৰ চিম্পটমছ থাকে, তাৰ কাৰণেও এই ৰসটো এটা খুব ভাল মানে ৰিজাল্ট আপোনালোকে পাব। চাৰি নম্বৰতে, হাইপাৰ এচিডিটি, অৰ্থাৎ আপোনালোকৰ কিছুমান এনেকুৱা বহুতৰে দেখা যায় যে খুব এচিডিটি বেছিকৈ থাকে, একদম এনি টাইম টেঙা উগাৰ আহে, বমি বমি ভাৱ আহি থাকে, খাবলৈ মন নাযায়, ভোক নালাগে, এইবিলাক এটা হাইপাৰ এচিডিটিৰ লক্ষণ। এইটোৰ ক্ষেত্ৰত ত্ৰিফলা যিটো ৰস হয়, এইটো এটা খুব সুন্দৰ এটা ৰিজাল্ট দেখুৱায়। গতিকে পাঁচ নম্বৰ যদি আমি যাওঁ, পাইলছৰ ক্ষেত্ৰতো এইটো এটা খুব ভাল এটা ৰিজাল্ট আছে। পাইলছ আমি জানোৱেই যে খোজ কৰিবলৈ অসুবিধা হয়, কিছুমানৰ খোজ কৰিলেও তেজ ওলাই যায়, সেইটো ক্ষেত্ৰতো খুব ভাল এটা ৰিজাল্ট পোৱা যায় এইটো ক্ষেত্ৰত। ছয় নম্বৰত যদি যাওঁ আমি, লিভাৰ ডিছঅৰ্ডাৰ আৰু লিভাৰ ডিজিজ, গতিকে লিভাৰটো আমি জানো এটা চাইলেণ্ট অৰ্গেন হয়, এই বহুত ক্ষেত্ৰত আমি যিমান খাদ্য খাওঁ, সকলো খাদ্য লিভাৰে ফিল্টাৰ কৰে, দেহৰ এটা ফিল্টাৰ বুলি ক'ব পাৰিব আমি। গতিকে লিভাৰটো যদি ভালে থাকে, তেতিয়াহ'লে আপুনি বহুখিনি বেমাৰৰ পৰা আঁতৰি থাকিব পাৰিব। গতিকে লিভাৰ ডিজিজবিলাকৰ পৰা আঁতৰি থাকিবলৈ, লিভাৰটোৰ ফাংচনটো ভালকৈ কৰিবলৈ এই ত্ৰিফলা জুচে খুব এটা ভাল আপোনাৰ ৰিজাল্ট দেখুৱায়। নেক্সট আমি যদি সাত নম্বৰত ক'ব যাওঁ, স্কিন ডিজিজ। স্কিন ডিজিজ বৰ্তমান গৰম ছিজন চলি আছে, আৰু এই গৰমৰ দিনত স্কিন ডিজিজবিলাক মানুহৰ খুব বেছি হয়, যাৰ কাৰণে ত্ৰিফলা জুচে এইটোৰ কাৰণে খুব এটা ভাল উপকাৰী, যাৰ কাৰণে স্কিন ডিজিজত আপুনি যদি ইউজ কৰে, স্কিনখন ভালে থাকিব, স্কিনৰ উজ্জ্বলতাটো বাঢ়িব, আৰু বহুত ধৰণৰ খৰ খজুৱতিৰ পৰা আপুনি আঁতৰি থাকিব পাৰিব। যদি আঠ নম্বৰত মই ক'ব যাওঁ, ব্লাড পিউৰিফায়াৰ হিচাপে ই এটা খুব ভাল কাম কৰে, আৰু ব্লাড পিউৰিফায়াৰ যদি আপুনি জানেই যে তেজ শোধন যদি আপোনাৰ হৈ থাকে, তেতিয়াহ'লে আপুনি বহুত বেমাৰৰ পৰা আঁতৰি থাকিব পাৰিব। তাৰপিছত ন নম্বৰত যদি যাওঁ, যে চুলি সৰা, হেয়াৰ ফল, অৰ্থাৎ চুলি সৰাৰ কাৰণেও ত্ৰিফলা জুচটো এটা খুব ভাল এটা ৰিজাল্ট পোৱা যায়। গতিকে আপোনালোকে চুলি সৰা সমস্যাত ভুগিছে যদি, এই ত্ৰিফলা জুচটো আপোনালোকে খাব পাৰে। দহ নম্বৰ যদি মই কাৰণ ক'ব যাওঁ যে ইয়াৰ কি উপকাৰিতা, সেইটো হ'ল মাইগ্ৰেইন। আৰু মাইগ্ৰেইন এটা কমন কণ্ডিশ্যন, সকলোৱে জানে, মূৰটোত খুব বিষ থাকে আৰু বহুত ধৰণৰ চিকিৎসা কৰি ভাল পোৱা নাযায়। গতিকে মাইগ্ৰেইনৰ ক্ষেত্ৰত আপোনালোকে এইটো ধুনীয়াকৈ এটা ভাল ফল পাব। এঘাৰ নম্বৰত যদি যাওঁ আমি, জেনেৰেল উইকনেছ, অৰ্থাৎ আপুনি যদি উইক ফিল কৰিছে, দুৰ্বল ফিল কৰিছে, দেখিছে যে লাহে লাহে ভাগৰুৱা হৈ গৈছে, তেনেকুৱা ক্ষেত্ৰতো আপুনি এই জুচটো ধুনীয়াকৈ ইউজ কৰিব পাৰিব। তাৰপিছত আমি নেক্সট যদি যাওঁ বাৰ নম্বৰত, আপোনাৰ আই ৰিলেটেড প্ৰব্লেম, অৰ্থাৎ চকুৰ যিটো হেল্থ, আই হেল্থ, আই হেল্থটো যদি আপুনি ডেভেলপ কৰি ভালদৰে ৰাখিব খুজিছে, তেতিয়াহ'লে আপুনি এই জুচটো ধুনীয়াকৈ সেৱন কৰিব পাৰে। এঘাৰ নম্বৰ, বাৰ নম্বৰত, তেৰ নম্বৰত যদি যাওঁ আমি, আৰ্থাইটিছ। আৰ্থাইটিছ এটা এনেকুৱা ডিজিজ আমি দেখিছোঁ যে মহিলাবিলাকৰ ক্ষেত্ৰত আজিকালি খুবেই দেখা যায়। পুৰুষৰ ক্ষেত্ৰতো হয়, কিন্তু মহিলাৰ ক্ষেত্ৰত বেছিকৈ হয়, যিহেতু আমি জানো যে আৰ্থাইটিছ হ'লে জইণ্টবিলাকৰ পেইন আৰম্ভ হৈ যায়, জইণ্টবিলাক বেকাটেৰাও হৈ যায়, কেতিয়াবা চুৱেলিং হৈ যায়, জইণ্টৰ ষ্ট্ৰাকচাৰ চেঞ্জ হৈ যায়, যাৰ কাৰণে কেতিয়াবা গৈ পেলাই আপোনালোকে নি ৰিপ্লেচমেণ্ট পৰ্যন্ত কৰিব লগা হৈ যায়। গতিকে আপোনালোকে ইমান দূৰত যাব নালাগে, এই জুচটো সেৱন কৰি থাকিলেও আপুনি আৰ্থাইটিছটো কিছু সংখ্যক প্ৰিভেণ্ট কৰিব পাৰিব। গতিকে প্ৰিভেনশ্যনটো বিৰাট এটা ইম্পৰ্টেণ্ট আজিৰ যুগত। গতিকে নেক্সট আমি যদি চৈধ্য নম্বৰত যাওঁ, চুগাৰ কণ্ট্ৰলৰ ক্ষেত্ৰত এটা, আমি অসমীয়াত যিটো মধুমেহ ৰোগ বুলি কওঁ, চুগাৰ চেণ্ট্ৰেলৰ কণ্ট্ৰলৰ ক্ষেত্ৰতো ত্ৰিফলাই খুব এটা ডাঙৰ এটা ভূমিকা গ্ৰহণ কৰে, যাৰ কাৰণে আপোনালোকে যদি চুগাৰ পেচেণ্ট হয়, ৰাতিপুৱা এগিলাচ পানী
দুই চামচ তিনি চামচ মিহলাই পেলাই খোৱাৰ চেষ্টা কৰক, দেখিব যে খুব এটা ভাল ৰিজাল্ট আপুনি পাব। আৰু 15 নম্বৰ মই লাষ্ট যিটো ইয়াৰে উপকাৰিতা ক'ব লৈছোঁ এইটো হ'ল কলেষ্ট্ৰল। আৰু মই কৈছোঁ আগতে যে কলেষ্ট্ৰল এটা বিৰাট সাংঘাতিক এটা বস্তু, যিটো বস্তু যদি বেলেঞ্চ আপোনাৰ দেহত নাথাকে আপুনি বিভিন্ন হৃদৰোগত ভুগিব পাৰে, বিপি হাই হ'ব পাৰে, হাৰ্টৰ যিবিলাক ভাল্ভ থাকে ভাল্ভলৈকে ব্লক হৈ যাব পাৰে। গতিকে কলেষ্ট্ৰলটো আমাৰ বডিত বাঢ়িব দিব নালাগে। এটা ভাল কলেষ্ট্ৰল থাকে, এটা বেয়া কলেষ্ট্ৰল থাকে, এই কলেষ্ট্ৰলটো বেলেঞ্চ কৰি ৰখাটো বিৰাট প্ৰয়োজন, যাৰ কাৰণে এই ত্ৰিফলা জুচটো খালেও আপুনি খুব সুফল লাভ কৰিব পাৰিব। এতিয়া প্ৰশ্ন হ'ল, এই ত্ৰিফলা জুচটো যিটো কনচেনট্ৰেট ফৰ্মত আছে, অকে লাইফ কেয়াৰে যিটো চৰকাৰী ব্ৰেণ্ডে বনাইছে, এই ফলৰ ৰসটো আপুনি ক'ত পাব, এই ফলৰ ৰসটো ক'ত পাব? এইটো একেবাৰে সহজ, আপুনি এইটো সকলোতে উপলব্ধ হয়। আপোনাক এই ভিডিঅ'টো যোনে শ্বেয়াৰ কৰিছে, আপুনি ভিডিঅ'টো য'ত দেখিছে তাতে বিভিন্ন ধৰণৰ কণ্টেক্ট আছে, যোনে আপোনাক ভিডিঅ'টো দিছে তেওঁৰ লগত যোগাযোগ কৰক, কেনেকৈ খাব লাগে, ক'ত পাব, কেনেকৈ কিনিব, আপুনি গোটেইখিনি তেওঁৰ লগত যোগাযোগ কৰিলে আপুনি জানিব পাৰিব। আৰু ইয়াত মোৰ স্ক্ৰীণত আপোনালোকে দেখা পাই আছে ইনষ্টাগ্ৰাম লিংক, ফেচবুক লিংক, ইয়াতে আপোনালোকে মোক ফ'ল' কৰক, ছাবস্ক্ৰাইব কৰক। আৰু বিভিন্ন বেমাৰৰ সম্পৰ্কে, বিভিন্ন ছাপ্লিমেণ্টৰ সম্পৰ্কে মই অসমীয়াত ভাঙনি কৰি থাকোঁ, যাৰ কাৰণে আপোনালোকে শ্বেয়াৰ কৰিলে ইয়াৰ পৰা বহুত ৰাইজে ফলপ্ৰসূ পাব, অৰ্থাৎ ইয়াৰ পৰা এটা এৱাৰনেছ ক্ৰিয়েট হ'ব, যাৰ জৰিয়তে আমি এটা সুস্থ সবল সমাজ গঢ়ি তুলিব পাৰিম। আজিলৈ ইয়াতে সামৰি।